এইখন খাৰৰ থালি আৰু এই থালিখনত বহুবিধে খাৰ আছে 9 বিধ প্ৰায় আজি তাৰে মই এই 3 বিধ বনাই লৈ আহিছোঁ আৰু কন্টিনিউ কৰিম এইকেইটা অহা শুকুৰবাৰে মই আৰু 3 বিধ দিবলৈ চেষ্টা কৰিম আপোনালোকে নিশ্চয় ভাল পাব এয়া হৈছে খাৰণী ভাত আমি যেটো খুবেই ভাল পাওঁ নহয়নে আৰু এইটো হৈছে দহেচিয়া অমিতা যেটো পকা অমিতা আধা পকা খুব ভাল লাগে আৰু এইটো হৈছে দুৰুণ বন এতিয়া আহক আমি ভিডিওটো মাজলৈ যাওঁ মই কলাখাৰ লৈছোঁ কলাখাৰ এয়া মধুনা মই কাতি মাহতে যোৱা বছৰ হৰুৱাই থোৱা আপোনালোকক মই মধুনাৰ বিষয় পিছত কম এতিয়া আপোনালোকে যদি ঘৰত এনেকুৱা ভীমকলৰ বাকলি আছে পুৰি পেলাই বনাব পাৰে আৰু এয়া সোডা খাৰ দিও আপুনি বনাব পাৰে মই খাৰৰ ৰেচিপি আপোনালোকলৈ লৈ আহিম আৰু মই মটৰ লৈছোঁ আজি যিকেইটা ৰেচিপি বনাম তাৰ বাবে জলকীয়া লৈছোঁ আদা নহৰু লৈছোঁ পাঁচফোৰণ লৈছোঁ জিৰা লৈছোঁ আপোনালোকৰ ঘৰত যি থাকে পিয়াজ লৈছোঁ কলা সৰিয়হ অলপ লৈছোঁ নিমখ মিঠাতেল তেজপাত ধনিয়া পাত এইকেইটাই উপকৰণ আৰু মই দি যাওঁতে কৈ যাম দেখিছে খুব কম মই প্ৰথমতে খাৰণী ভাতটো তৈয়াৰ কৰি তাত মই কমকৈ তেল দিছোঁ সৰু চামুচখনেৰে এচামুচ আচলতে খাৰত বেছি তেল হ'লে খাবলৈ বেয়া আৰু তাত মই পিয়াজ দি দিলোঁ আদা নহৰু অলপ অলপ দি মটৰকেইটা দিলোঁ যেতিয়া আদা নহৰু ভালকৈ ভাজ খালে আৰু এইকেইটা ভালকৈ মটৰকেইটা সিজালৈকে ভাজি ল'ব নিমখ দিছোঁ জোখ অনুপাতে তেজপাত দি দিছোঁ দেখিছে তেল কিমান কম দিছোঁ আৰু খুব ভালদৰে ভাজ যেতিয়া খাইছে মই অলপ সোডা খাৰ দিছোঁ দিটো খোৱা সোডাৰ হাতখনৰে এচিকুটকৈ দুচিকুট তাত দি দিছোঁ আৰু ৰঙা জলকীয়া মই কাটি লোৱা দি দিছোঁ আৰু ভাত মই বাটিটোৱে এবাটি লৈছোঁ আৰু সেই বাটিটো ভাত বাটি দি দিলোঁ আৰু এইখিনি খুব ভালদৰে লৰাই দিম এনেদৰে বনাই খাবচোন খাৰণী ভাত সঁচাকৈ খুব ভাল লাগে যেতিয়া থাকি যোৱা ভাতেৰে আমি এনেদৰে ফ্ৰাইড ৰাইচ খোৱাতকৈ খাৰণী ভাতটো খাবলৈ বেছিহে সুস্বাদু হয় এয়া দেখিছে খুব ধুনীয়া হৈ গ'ল আৰু খুব সহজতে তৈয়াৰ কৰিব পাৰি আৰু স্বাস্থ্যসন্মত আমাৰ ফ্ৰাইড ৰাইচতকৈ আৰু এতিয়া মই বাটিটোত নমাই থৈ দিম এনেকৈ হেঁচি দিব তেতিয়া বাটিৰ সৈতে এবাটিকৈ ওলাই আহে দেখিবলৈ খুব সুন্দৰ লাগে নহয়নে আমি এতিয়া এইটো নমাই থৈ ল'লোঁ এতিয়া দ্বিতীয় বিধ লৈছোঁ এয়া হৈছে অমিতা মই আধা পকা অমিতাটো লৈছোঁ যিহেতু আমি খাৰত হালধি ব্যৱহাৰ নকৰোঁ লৰাই খাব নিবিচাৰে সেয়েহে এনে অমিতা ল'বচোন তেল দেখিছে খুব কমকৈ লৈছোঁ আৰু অকণমান কেৰাহীখনত বহলাই দিলোঁ পাঁচফোৰণ খুব কমকৈ দুটা এটাকৈ দি দিছোঁ আৰু যেতিয়া ভাজ খালে তেজপাত এটুকুৰা মই দুটুকুৰা কৰি পেলাই দি দিছোঁ এটুকুৰা তেজপাতকে আৰু ইয়াত পিয়াজ নিদিওঁ নহৰু আদা অলপ অলপ দি দিছোঁ খুন্দি লোৱা নহৰু অলপ বেছিকৈ দি দিছোঁ গুণটো খুব ধুনীয়া লাগে পকা জলকীয়া বা কেঁচা জলকীয়া আপুনি যিয়ে দিয়ে সেইটো নিজৰ খোৱা অনুপাতে আপুনি দিব পাৰে মই অলপ বেছিকৈ দি দিছোঁ আৰু যিকিটুকুৰা অমিতা মই আপোনালোকক দেখুৱাই দিছিলোঁ কিউব আকাৰত বহুত বেছি ডাঙৰ কৰা নাই সৰু কৰা নাই সেইখিনি কাটি লোৱাখিনি এতিয়া মই দি দিলোঁ আৰু আলু এটাও একে সাইজত পাচলি কটাৰ ওপৰতো নিৰ্ভৰ কৰে জুতিৰ কথাটো আৰু মই পানীৰ সৈতে অলপ আলু লগত থকা পানীখিনিৰ সৈতে অলপ দি দিছোঁ যাতে ভালকৈ ভাজ খায় আৰু নিমখ জোখ অনুপাতে মই দি দিলোঁ আৰু এয়া দেখিছে এয়া মই খোৱা সোডাটো দি দিছোঁ কাৰণ যিকোনো অমিতা খাৰত অকণমান সোডা হ'লে বেছি ভাল লাগে তেতিয়া ৰংটো খুব ধুনীয়া হৈ থাকে হালধীয়া নিচিনা আপুনি কলখাৰো ব্যৱহাৰ কৰিব পাৰে আৰু জুইটো খুব কমাই থৈ দিব একেবাৰে মই কমাই থওঁ লো ফ্লেমত আৰু সেইখিনি ভাপতে সিজিবলৈ দিওঁ খাৰ দিয়াৰ পিছত এতিয়া দেখিছে কিমান ধুনীয়াকৈ সিজি আহিছে প্ৰায় আধা সিজা হ'লে আৰু যেতিয়া কমাই থব আৰু প্ৰায় আধা সিজা হ'ল বুলি মই আকৌ এবাৰ কৈছোঁ এতিয়া তাত দি দিব মটৰ আপুনি যি বস্তু পছন্দ কৰে তাকে দি দিব পাৰে মই মটৰ দি দিছোঁ যিহেতু এতিয়া মটৰ ওলোৱা আৰম্ভ কৰিছে
আৰু মটৰ দিয়াৰ লগে লগে খাবলৈও খুব ভাল হয়। আপুনি যদি পানী নিদিওঁ বুলি ভাবে তেন্তে শুকান কৰিব বিচাৰে ভাজিখন, তেন্তে আপুনি তেনেকুৱা অৱস্থাটো কম জুইত ঢাকি থ'ব পাৰিলেহেঁতেন। কিন্তু মই পানী কমকৈ প্ৰথমতে দি চাইছোঁ, বহুত বেছি পানী নিদিওঁ, যিটোৱে অলপ থপথপীয়া নিচিনা কৰে, একেবাৰে শুকানো নহয়। মই 4 চামুচমান মই পানী দি দিছোঁ। আপোনালোকে জোখটো নিজে চাই ল'ব, এনেকৈ দি থাকিব। আৰু খাৰ বুলি ক'লে চিধাই মনত পৰে কেঁচা মিঠাতেলকণৰ কথা নহয়নে? আৰু খাৰত কেঁচা মিঠাতেলকণ দিলেহে আচলতে সোৱাদ আহে। মই কেঁচা মিঠাতেল অলপ দি দিলোঁ, একেবাৰে কম পৰিমাণত। আৰু এইখিনি ঠিক 1 মিনিট সময়ো ঢাকি থ'ব নালাগে, 1 মিনিট 2 মিনিট সময়ত। এতিয়া দেখিছে কিমান ধুনীয়াকৈ খাৰৰ তৰকাৰীখন হৈ গ'ল। আপোনালোকে মন কৰকচোন, মই ক'তো অলপো এডিটিং নকৰাকৈ কেৱল যেনেকৈ বনাইছোঁ তেনেকৈ দি দিছোঁ। ধনিয়া পাত অলপ কটা দি দিলোঁ, আৰু ধনিয়া পাত বেছি সিজাব নালাগে, মাত্ৰ লৰাইহে দিলোঁ আৰু লৰাই পেলাই নমায়ে থৈ দিছোঁ। আৰু এইখিনিও এইখন কেৰাহীৰ পৰা কাঢ়ি মই থৈ লৈছোঁ। এয়া দেখিছে খুব সুন্দৰকৈ সিজিল, আৰু ভাজিখন একেবাৰে শুকান ভাজিৰ দৰে হোৱা নাইনে? আৰু তৃতীয়খন লৈছোঁ মই দোৰোণ বনৰ খাৰ। দোৰোণ শাক আপোনালোকে প্ৰত্যেকেই চিনি পায়। দোৰোণ শাকৰ খাৰ কিন্তু পাচলিৰ ভিতৰত সঁচাকৈয়ে শাকৰ ভিতৰত খুবেই ভাল লাগে। একেবাৰে মিহিকৈ কাটি ল'ব আৰু ৰসটো চেপি ল'ব, তেতিয়া খাবলৈ খুব সুস্বাদু হয়। আৰু দেখিছে মই এইটো কাপত, ডাঙৰ কাপেৰে 2 কাপ পানী দিছোঁ। আপোনালোকে যদি থপথপীয়া কৰোঁ বুলি ভাবে কম দিবও পাৰে। আৰু তাত দি দিলোঁ মই নহৰু, আদা আৰু জলকীয়া, নিমখ দি দিছোঁ জোখ অনুপাতে। আৰু যিটো কলাখাৰ লৈছিলোঁ সেই কলাখাৰটো মই দি দিছোঁ, প্ৰায় 2 টেবুল চামুচ। আপোনালোকে পিঠাগুড়ি খুন্দা পিছত যিখিনি থাকি যায় সেইখিনি পেলাই দিয়ে নেকি বাৰু? মই কিন্তু শুকুৱাই থৈ দিওঁ। আপোনালোকে পিঠাগুড়ি সেই শুকানখিনি দিব পাৰে, যিখিনি আমি গৰীয়া বুলি কওঁ, আপোনালোকে কি কয় নাজানো, নহ'লে বা খুদ চাউল ব্যৱহাৰ কৰিব পাৰে। আৰু খাৰ দিয়াৰ পিছত সেই পিঠাগুড়ি গৰীয়াখিনি দিলোঁ, আৰু যিখিনি দোৰোণ শাকৰ পাত কাটি লৈছিলোঁ মিহিকৈ সেয়া দিলোঁ, তেজপাত দিলোঁ, আৰু এইখিনি মধ্যমীয়া জুইত সিজিবলৈ থৈ দিছোঁ। যেতিয়া গম পাব সিজিলে পানী শুকাই আহিব, আৰু যিখিনি পিঠাৰ ওপৰখিনি দিছিলোঁ সেইখিনিও খুব ধুনীয়াকৈ সিজি আহিব। দেখিবলৈ ভাজিখন বা তৰকাৰীখন খুব ধুনীয়া হয়, দেখিছেনে খাৰখন? আৰু তাৰ ওপৰত দি দিব কেঁচা মিঠাতেল। আৰু আপুনি এইটো জোখত কেঁচা মিঠাতেল দিয়াৰ পিছত নমাই থ'ব পাৰে। যদি আপুনি আৰু তাতকৈ সোৱাদযুক্ত কৰিব বিচাৰে, কাৰণ আজিকালি মানুহে অকণমান সোৱাদ হ'লে খাবলৈ বেছি ভাল পায়, তেতিয়া আপুনি ফুৰণ মাৰিব পাৰে। কিন্তু কেঁচা মিঠাতেলটো দিবই, খাবলৈ খুব সুস্বাদু হয়। একেবাৰে কম পৰিমাণত দিব লাগে। মই তেল অকণমান দিছোঁ, তাত অলপ জিৰা দিলোঁ আৰু শুকান জলকীয়া 2টা দি পেলাই দোৰোণ শাকৰ খাৰখিনি এতিয়া ফুৰণ মাৰি ল'লোঁ। এতিয়া পৰিৱেশন কৰিছোঁ। দেখিছে বাতিটোত মই কেনেকৈ লোৱাৰ কাৰণে কিমান ধুনীয়াকৈ খাজ পাতি ওলাই আহিল। এয়াই হৈছে আমাৰ অসমীয়া মানুহৰ খাৰণী ভাত। আমাৰ শৰীৰক বহুতো বেমাৰ আজাৰৰ পৰা ৰক্ষা পাবৰ কাৰণে আৰু হজমী শক্তি বঢ়াবৰ কাৰণে আমি খাৰ খোৱাটো খুবেই প্ৰয়োজনীয়। আৰু এনে খাৰসমূহ আমি অন্ততঃ 15 দিনৰ মূৰে মূৰে খোৱাটো খুবেই জৰুৰী। আপোনালোকে মোৰ এই ভিডিঅ'টো বাৰু কেনে পালে জনাবলৈ নাপাহৰিব। যদি ভাল পালে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু যিসকল নতুন দৰ্শক তেওঁলোকে প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ'টো বা চেনেলটো চাইছে, তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযায়। আৰু কাষতে থকা বেল আইকনটো আপোনালোকে টিপি থ'ব, তেতিয়া মোৰ আহিবলগীয়া নতুন ভিডিঅ'সমূহৰ সম্ভেদ পাব। আৰু এনে ভিডিঅ' লৈ মই পুনৰ আপোনালোকৰ মাজলৈ আহিম। ধন্যবাদ।